নমস্কাৰ, এটু ক্লাস 11 ফিজিক্সৰ চ্যাপ্টাৰ 2 অৰ্থাৎ মোচন ইন স্কেল লাইন নামৰ চ্যাপ্টাৰটো আমাৰ 11 নম্বৰ ক্লাস। বেসিক্যালি এই চ্যাপ্টাৰটো আমাৰ এটু অন্তিম টু থিওৰি ক্লাস হ'ব। অলৰেডি আমি এই চ্যাপ্টাৰটো ৰিলেটেড অলমোষ্ট গোটেখিনি থিওৰি ডিসকাস কৰিছো, কিন্তু আজি এই ক্লাছত আমি বাকি অলপ দুই এটা থিওৰি বাকি আছে, তেনেকুৱা ধৰণৰ থিওৰিবোৰ চাম। বেসিক্যালি প্ৰথমে আমি ৰিঅ্যাকচন টাইম কি এই বিষয়ে আলোচনা কৰিম, তাৰ পিছত হ্যাং টাইম কি এই বিষয়ে আলোচনা কৰিম, আৰু তাৰে আগবাই গৈ দিব আৰু নিউমেৰিকেল কৰিম দুই এটা। ঠিক আছে, আশা কৰিছো তোমালোকে চ্যাপ্টাৰটো ৰিভাইজ কৰি আছা। অভাৰ মই গোটেইখিনি কনসেপ্ট কভাৰ কৰিবলৈ চেষ্টা কৰিলো, কিন্তু এতিয়া তোমালোকৰ ওপৰত ডিপেন্ড কৰিব তোমালোকে কনসেপ্টটো ৰিভাইজ কৰিছা নে নাকৰা, কাৰণ এটো মেকানিক্সৰ প্ৰথমটো চ্যাপ্টাৰ যেটো বেসিক চ্যাপ্টাৰ, আৰু ইয়াৰ ওপৰত বেস কৰি তোমালোকে বাকি গিলা চ্যাপ্টাৰ পঢ়িবলৈ পাবা। বা ইয়াৰ কনসেপ্ট যেটো পঢ়িছা তেনেকুৱা ধৰণৰ কনসেপ্ট আছে, একেখিনি বুজি নকও তেনেকুৱা ধৰণৰ ধৰিলা। মেকানিক্সৰ যদি প্ৰথম চ্যাপ্টাৰটো তোমালোকে বুজি নোপোৱা, এটো প্ৰথম চ্যাপ্টাৰ যেটো পাছৰ চ্যাপ্টাৰবোৰ তোমালোকে ফেৰিবলৈ লাগিব। या पासर पढिबले आमी मोशन इन ए प्लेन ठीक एकेरे गय থাকিব আৰু লজ অফ মোশন ৰোটেশন তেনেকে গৈ থাকিব। গতিকে এটা প্ৰথম সেটা যেটো বেসিক সেটা আছিল, যিখিনি কনসেপ্ট কভাৰ কৰিছো বা যিখিনি কনসেপ্ট ডিসকাস কৰিছো সেই কনসেপ্টখিনি তোমাকে ৰিভাইজ কৰিলে চাবা। আৰু মই বহুতখিনি নিউমেৰিকেল ক্লাছ ট্ৰাই দিছো, তাৰ ৰিলেটেড তোমাকে আৰু বেলেগ নিউমেৰিকেল কিছুমান ৰেফাৰেন্স যদি আছে চাব পাৰা। এনসিইআৰটি নিউমেৰিকেল মই কৰি দিছো, আৰু যদি প্ৰায় নকৰা মই কৰিব পাৰা। जिमान तुम्हारे प्रैक्टिस होला हिमा तुम्हारे कांसेप्ट बेसिक स्ट्रांग होबो। ठीक है, आज हम डिस्कस करम प्रथम रिएक्शन टाइम का কথা। व्हाट इज रिएक्शन टाइम? ठीक है, रिएक्शन टाइम माने नो की এতিয়া সো আমি কিবাটা যদি ইনসিডেন্টত বা কিবাটা পৰিঘটনাত ধৰিলে আমি জড়িত হৈছো, কিবাটা ঘটনাত ধৰিলে জড়িত হৈছো, আৰু সেই ঘটনাটো আমাক ৰিয়েক্ট কৰিবলৈ যেটো টাইম লাগিব। ঠিক আছে, সেই টাইমটো হ'ল তোমাৰ ৰিয়েকশন টাইম। কথাটো এনেকে বুজা, ধৰিবা তুমি বাইক এখন চলাই গৈ আছা, বাইকৰ কথা নকওঁ এতিয়া তোমালোক বহুত হৈ আছে, বাইক চলাবলৈ ভয় কৰা নাই। ধৰিলা তুমি স্কুটি এখন চলাই গৈ আছা, ধৰিলা স্কুটিৰ আগলৈ ক'ৰবাৰ পটককে ধৰিলা কি হ'ল কুকুৰ এটা ধৰি আহিলে। এতিয়া কুকুৰটো দেখাৰ লগে লগে তুমি কি কৰিবা? তুমি যিমান সোনকালে পাৰা কি কৰিবা? ব্ৰেক মাৰিবা। এতিয়া চোৱা পৰিঘটনাটো কেনেকে হৈছে, আমি সাইন্টিফিকেলি ভাগ কৰিবলৈ পৰিঘটনাটো কেনেকে হৈছে, যেতিয়া তুমি স্কুটিখন লৈ গৈ আছিলা, কুকুৰটো দেখাৰ লগে লগে তুমি ৰিয়েক্ট কৰিলা, কুকুৰ এটা আগত আহিলে আৰু সেইমতে তোমাৰ ব্ৰেইনত সিগনেল গ'ল আৰু সেইমতে তুমি ব্ৰেক মাৰিলা। কিন্তু সেই পৰিঘটনাটো হওঁতেও তোমাক মিলি ছেকেণ্ড হ'লেও তোমাৰ এটা সময় এটা লাগিছে, বা তুমি যে সেই ৰিয়েকশ্যনটো কৰিলা, কুকুৰটো দেখি যে ব্ৰেকটো মাৰিলা, সেইটো হওঁতে তোমালোকৰ একদম অতি নগণ্য টাইম এটা হ'লেও লাগিছে, যিটো তুমি ফিল কৰিব পৰা নাই। তুমি ভাবিছা মই কুকুৰটো দেখিলো লগালগ ব্ৰেক মাৰি দিছো, কিন্তু ব্ৰেইনে কথাখিনি প্ৰচেছ কৰিবলৈ যাওঁতে অকণমান হ'লেও এটা টাইম লয়, যাক আমি কি বুলি কব পাৰো ৰিয়েকশ্যন টাইম। মানে বেসিক্যালি তুমি কুকুৰটো দেখি তুমি যে ব্ৰেক মাৰিছা, তুমি ঠিকে ভাবিছা মই কুকুৰটো দেখি লগালগ ব্ৰেক মাৰিছো, কিন্তু সেই কামখিনি হওঁতেও বা সেই পৰিঘটনাটো হওঁতেও তোমাৰ ব্ৰেইনত কথাবোৰ প্ৰচেছ হওঁতেও অলপ হলেও মিলি ছেকেণ্ড হলেও এটা টাইম এটা লাগিছে, যাক আমি ৰিয়েকশ্যন টাইম বুলি কওঁ। গতিকে নট অনলি তোমালোকে স্কুটি চলোৱাৰ পৰিঘটনাটো, তোমালোকে যিকোনো এটা পৰিঘটনা ধৰি লোৱা ইনভল্ভ হৈছা, তাত তুমি যিটো ৰিয়েক্ট কৰিবা, ৰিয়েকশ্যন টাইম মানে কি হ'ব, তুমি ঘটনাটোৰ ৰেচপেক্টত যিটো ৰিয়েক্ট কৰিবা সেইটো তোমাৰ ৰিয়েকশ্যন টাইম। ঠিক আছে, গতিকে ৰিয়েকশ্যন টাইমৰ ডেফিনেশ্যনটো লিখিব পাৰা। ৰিয়েকশ্যন টাইম অসমীয়া প্ৰতিশব্দটো কি হ'ব নাজানো বাৰু, যিটো ইংলিছত বুজাইছো সেইটো বুজিবলৈ চেষ্টা কৰা। ৰিয়েকশ্যন টাইম মানে কোনো এটা ঘটনাৰ ৰেচপেক্টত তোমাৰ ৰিয়েক্ট কৰিবলৈ যিটো সময় লাগিব সেইটোৱে তোমাৰ ৰিয়েকশ্যন টাইম। ৰিয়েকশ্যন টাইম ইজ ডেট টাইম who is a person মানে ব্যক্তিৰ কথা কৈছে, takes to observe comma think and act. কথাটো এনেকুৱা ধৰণৰ। ৰিয়েকশ্যন টাইম মানে কি? ৰিয়েকশ্যন টাইম মানে সেই টাইমটোকে ৰিয়েকশ্যন টাইম বুলি ক'ব, মানে যিটো টাইম ধৰিলে এজন ব্যক্তিয়ে লয় কেতিয়া ধৰিলে এটা ঘটনা পৰ্যবেক্ষণ কৰিবলৈ, সেই সাপেক্ষে ভাবিবলৈ, সেই সাপেক্ষে ৰিয়েক্ট কৰিবলৈ। মানে ঘটনাটো এনেকুৱা ধৰণৰ, তুমি স্কুটি চলাই গৈ আছা যে তুমি কুকুৰটো দেখিলা মানে তুমি অবজাৰ্ভ কৰিলা, কুকুৰ এটা আগলৈ আহিছে, আৰু তাৰপিছত তুমি কি কৰিছা? থিংক কৰিছা, মই এতিয়া যদি ব্ৰেক নামাৰো মোৰ কি হ'ব, কুকুৰটো গৈ পেলাই মই খুন্দা মাৰি দিম। তাৰ পাছতে তুমি লগালগ ভৰি দ্বাৰা তুমি ৰিয়েক্ট কৰিছা, মানে ব্ৰেক মাৰিছা। স্কুটিত ব্ৰেক ভৰিত নাথাকে, চৰি হাতত থাকে, তুমি মানে ব্ৰেক মাৰিছা। মানে তুমি কুকুৰটো দেখিলা, অবজাৰ্ভ কৰিলা, তুমি থিংক কৰিলা, মানে ভাবিলা মই যদি ব্ৰেক নামাৰো গ'লো আজি পৰিলো, তাৰপিছত লগালগ তুমি ব্ৰেক মাৰিছা। মানে এইখিনি হতে এই তিনটা কাম হতে অবজার্ভ ক্লিনিক এন্ড এক করতে তোমাক অলপ হলো তোমাক এটা টাইম এটা লাগিবই মানে গোটে ঘটনাখিনি প্রসেস হতে অলপ হলো তোমাক টাইম এটা লাগিবই আর এই টাইমকে আমি কি বুলি কম রিঅ্যাকশন টাইম বুলি কম জাস্ট মই এটা এক্সাম্পল লৈছো কুকুৰটা দেখি লালো এটা বেলেগটো হ'ব পাৰে ঠিক আছে বেলেগটো হ'ব পাৰে ধৰলা মই কিবা এটা বস্তু উপপাতে এটলে এৰি দিছো তুমি মুহে বস্তুটো চাইছা আৰু সেই বস্তুটো ধৌটো তোমাৰ এটা ৰিঅ্যাকশন এটা টাইম এটা তাতে ইনভলভ হ'ব পাৰে সেইটো কথা মই আলোচনা কৰিম আৰু ৰিঅ্যাকশন টাইম কেনেকুৱা situation upon depend koriba reaction time and reaction time manu upor depend koriba tumi kar kotha pati asa ba kunjon manu kotha pati asa protection manu kane reaction time belek belek hobe pare thik ase protection manu kane reaction time belek belek hobe pare dola jijon manu dola gai saisoda pakoi ba jijon manu dola smart dai gonta ghar teolke potapat ke mane break check maibo mane hebo bhul ajjosso kiba ta bostu aila potokke mane gude kamu koribo paibo ba react koribo paibo ki ekela tumi jodi notun ge gari geta notun ge bike geta notun ge story geta tena tomar kane reaction time to beshi hobo bujhi paisa tumi dola kugutu aila tumi logala break maibole pahoi jabo para kintu jijon smart dai hobo ba jijone bhul dinor pa cholai ase teo potapat react koribo paibo gotike manu ele reaction time to beleko hobo pare ba belek belek hoyo গটকে রিঅ্যাকশন টাইম কেনেকে ক্যালকুলেট করবে এই কথা মই ডিসকাস কৰিম অভাল তোমালোকে কোৱাচোন এই ৰিঅ্যাকশন টাইম বুজি পালানে হেভি ড্ৰাইভাৰ ৰিঅ্যাকশন টাইম বুজি পালানে ঠিক আছে আৰু নহয় আৰু কিছুমান ৰিস্কিপ কৰি দিয়ে অলপ জানিব লাগে ফিজিক্সৰ যেটো শব্দটো আছে কিতাপত জানিব লাগে ঠিক আছে কিতাপটো ভালকৈ লিখি দিয়া নাই অলপ জানিব লাগে ঠিক আছে গতিকে লিখিব পাৰা ফৰ এক্সাম্পল কেনেকৈ ৰিঅ্যাকশন টাইম ক্যালকুলেট কৰিব পাৰি মই দেখাই দিম বাৰু প্ৰেক্টিকেলি ফৰ এক্সাম্পল উদাহৰণস্বৰূপে ধৰা মই গাইছলা কথাটো কওঁ if a diver but a person likha if a person is diving a car if a person is diving a car and suddenly a body appears মানে মানুহ আহিব পাৰে কুকুৰ আহিব পাৰে বা দৌৰা মেকুৰী আহিব পাৰে on the road মই যিখিনি কথা কৈছে এটা লিখিছো আৰু on the road comma then the time eclipse হবৰু pronunciation মু পবা কি হ'ব জানো মু pronunciation অলপ ভুল আছে দেই eclipse okay eclipse before he applies the মই যিখিনি কথা কৈছো এটা লিখিছো the brakes of the car is the reaction time also for example if a person is driving a car dhorila ejon manue car cholai ase and suddenly a body appears on the road and cholai goite goite teo honmukhadole kiba body aibo dhorila era kuku hobo pare manu hobo pare mekuri hobo pare kiba aise for example kuku koisilu aru kiba aise okay roador kiba aibo teo ki koibo then the time eclipse before he applies the brakes of the car teo ki koibo তেতিয়া হঠাতে ব্ৰেক মাৰিব কিন্তু ব্ৰেক মৰা আগতে মানুহজনে প্ৰচেছ কৰিব বুলি কথা কিনে মানে ঘটনাটো অবজাৰ্ভ কৰিব থিংক কৰিব হিমতে এক্ট কৰিব মানে এটা টাইম লাগিব টাইম এক্লিপছ মানে টাইম এটা প্ৰয়োজন হ'বই ব্ৰেক মৰা আগত অলপ নগণ্য টাইম হ'ব কিন্তু লাগিব আৰু সেই টাইমটোকে তোমাক কি বুলি ক'ব ৰিঅ্যাকশন টাইম বুলি ক'ব কাৰ ৰিঅ্যাকশন টাইম সেই মানুহজনৰ ৰিঅ্যাকশন টাইম ঠিক আছে এইটো আটাইটা আমি মানুহৰ ৰিঅ্যাকশন টাইমটো মেজাৰ কৰিব পাৰোঁ এটাকে याद লিখিলে বুঝি পালা লেখা হল পৰাপৰ ৰিপ্লাই দিয়া পৰাপৰ দিয়া আজি সপ্তাহ হে কৰিব লাগে বুঝি পালা পালো ওকে হল নেক্সট পেজলৈ যাওঁ তেন্তে ৰাজীৱ পাঠক পালো মৌসম পালো শিৱ শিকাইছা ওকে আছা তুমি তোমাক দেখা নাছিলো লিজা পালো, অমিয়াংশ পালো, রফিকুল পালো, মালবিকা পালো, নিরুৎপল পালো, মির্জা পালো। ওকে, আমার হিয়াসি বুলি ছোৱালীজনী আছিলে, তাই লাইভ ক্লাছ প্ৰথম মিনিট পুৰা কৰিলে। একেদিন নাইনত হিয়াসি গাইছে, হিয়াসি কি আছিলে জানো উপাধি? হিয়াসি আছিলে। প্ৰথম মিনিট পুৰা লাইভ ক্লাছ কৰিলে, তাৰপৰা নাৰাখানো যে তোমাক ৰেকৰ্ডিং চাই চাই থাকে, কেলে লাইভ ক্লাছ নকৰা? ৰেকৰ্ডিঙতে সুধিছো আৰু। অকে, লিখা reaction time depends on reaction time का ऊपर depend करे depends on हो क्या आंसर पे चलो लिखिएगा reaction time depends on एक नंबर presence of mind of the individual ठीक है। दो नंबर लिखिएगा the complexity of the situation কি বলা রিঅ্যাকশন টাইম তো জেনারেলি কার উপর ডিপেন্ড করে মানুহ উপর ডিপেন্ড মানে ব্যক্তি বিশেষে এটো ডিপেন্ড করবে ব্যক্তি বিশেষে মানে প্রেজেন্স অফ মাইন্ড কেন হয় মানে উপস্থিত বুদ্ধি কেন হয় ঠিক আছে ধরলে তুমিও আছা মইও আছো তোমার অ্যাকশন টাইমটো বেলেগ হ'ব পাৰে মই অ্যাকশন টাইমটো বেলেগ হ'ব পাৰে উপস্থিত বুদ্ধি উপৰ ডিপেন্ড কৰিব তোমাৰ উপস্থিত বুদ্ধি ভাল নে মোৰ উপস্থিত বুদ্ধি ভাল এটা কথা এটো প্রেজেন্স অফ মাইন্ড অফ দা ইন্ডিভিজুয়াল মানে ব্যক্তি বিশেষে কথা কৈছে মানুহৰ কথা কৈছে সেকেন্ডটো কাৰ উপৰ ডিপেন্ড কৰে দা কমপ্লেক্সিটি অফ দা সিচুয়েশন তোমাৰ সিচুয়েশনটো কমপ্লেক্সিটি বা জটিলতাটো কেন হয় ঠিক আছে জটিলতাটো কেন হয় তাৰ ওপৰত ডিপেন্ড কৰে ওকে মানে প্ৰেজেন্স অফ মাইন্ডৰ কথাটো এনেকুৱা ধৰণৰ ধৰিবা মই ধৰিলা পুৰা বাইক চলা দিছো অভ্যস্ত ধৰিলা এটা পুৰা অভ্যস্ত বহুত দিনৰ পৰা বাইক চলাইছো অবভিয়াসলি মই বহুত দিনৰ পৰা বাইক চলাইছো ওকে এতিয়া তোমালোকে ধৰিলা নতুনকৈ বাইক চলাব লাগিছে এতিয়া খান এনে অভাল এনেকুৱা সিচুৱেচনৰ কাৰ প্ৰেজেন্স অফ মাইন্ড হ'ব মোৰ হ'ব হয় বা তোমালোকক যদি টাউনত ভৰাই দিম বুলি তোমালোকে নোৱাৰিব পৰা সিচুৱেচনটো হ্যান্ডেল কৰিবলৈ বা কোড কেতিয়া ব্ৰেক মাৰিব লাগে বা কি কৰিব লাগে কি নাজানিব পাৰে ধৰিলা গুৱাহাটী টাউনত ধৰিলা গুৱাহাটী মহানগৰত ভৰাই দিলো বা বাইক এখন লৈ তাইবা জানো সিচুৱেচনটো মেইন কন্ট্ৰল কৰিব মানে সেইটো প্ৰেজেন্স অফ মাইন্ডৰ ওপৰত ডিপেন্ড কৰিব এটো মানে ব্যক্তি বিশেষৰ প্ৰেজেন্স অফ মাইন্ডৰ ওপৰত ডিপেন্ড কৰিব কামটো কৰিব পাৰিলে নহব প্ৰেজেন্স অফ মাইন্ডৰ ওপৰত ডিপেন্ড কৰিব যদি তুমি বাইকখন চলাব পাৰা কিন্তু তোমাৰ গুৱাহাটী মহানগৰত ভৰাই দিলো তোমাৰ প্ৰেজেন্স অফ মাইন্ড থাকিব লাগিব কোড কেতিয়া ব্ৰেক মাৰিব লাগে কি কৰিব লাগে সিগনেল দিব লাগে ঠিক একেটা কমপ্লেক্সিটিৰ ওপৰত ডিপেন্ড কৰিব সিচুৱেচনটো কেনেকুৱা কমপ্লেক্স ধৰিলা তুমি বাইক লৈ গৈ আছা ধৰিলা এফালৰ পৰা তোমাৰ কুকুৰ এটা আহিছে এফালৰ পৰা ধৰিলা ছাগলীজনী আহিছে তেতিয়া কি কৰিব লাগিব এটো সিচুৱেচনটো কি হ'ল কমপ্লেক্স হ'ব তেতিয়া তোমাৰ ৰিঅ্যাকশন টাইম বেলেগ হ'ব পাৰে বুজিলাছা গতিকে ৰিঅ্যাকশন টাইম জেনাৰেলি কাৰ ওপৰত ডিপেন্ড কৰিব প্ৰেজেন্স অফ মাইন্ড ইন্ডিভিজুয়াল মানে ব্যক্তিৰ প্ৰেজেন্স অফ মাইন্ডৰ ওপৰত ডিপেন্ড কৰিব আৰু সিচুৱেচনটো কমপ্লেক্সিটি কেনেকুৱা সেইটো ওপৰত ডিপেন্ড কৰিব আৰু মানুহৰ ৰিঅ্যাকশন টাইম সবাই বেলেগ বেলেগ হ'ব স্যার এনসিডিসি লগাই দিও বলে ওকে তেতিয়া কার গাড়ি ভাঙিব ঠিক নাই নিজে মানুহটো ভাঙি যাবে এই ধৰিলা তোমালোকৰ বাইক চলাব জানা হয়তো বহুতে জানা থাকে ল'ৰা দুইজনে জানিব পাৰা কাৰণ 11 বছৰ বাইক চলাবলৈ শিকি যায় কিছুমানে আৰু দুইজনে হলতো তোমালোকে ভাল বাইক চলা মানুহজনৰ লগত কম্পিট কৰিব নোৱাৰা তোমালোকক যদি কমপ্লেক্স সিচুৱেচন এটা ভাই দিওঁ গাঁৱত ধৰিলা চলাই ফুৰি গৈছা ধৰিলা তোমাক যদি বাইক এখন লৈ গুৱাহাটী মহানগৰত ভাই পাই যাবা নহয় তেনেকুৱা কথা সিচুৱেচনটো হ্যান্ডেল কৰিব পাৰিব লাগিব প্ৰেজেন্স অফ মাইন্ডৰ ওপৰত কথা আৰু কিন্তু তুমি যেতিয়া কৈ থাকিবা টাইমটো তেতিয়া তোমাৰ প্ৰেজেন্স অফ মাইন্ডটো ইমপ্ৰুভ হ'ব বা হেৰি হ'ব এটা কথা আৰু ওকে জানো হেভি টাইপ ইয়েস জানিলো মোৰ লগত নোৱাৰে মোৰ লগত বাইক চলাব মানে ইস্যুটো নাই মানে এই প্ৰেজেন্স অফ মাইন্ডৰ কথা কৈছো ঠিক আছে মই ইমান স্পীড বাইক নচলাওঁ চলাব নালাগে হ'ব তোমালোকে যিসকলে চলোৱা বাইক একদম স্পীড কণ্ট্ৰল কৰিবা বহুত ডাঙৰ কথা মই প্ৰেজেন্স অফ মাইন্ডৰ কথা কৈছো এতিয়া তোমালোকৰ লাইসেন্স প্ৰব্লেম হয় নাই বাইক চলাবলৈ হ'লে নি হ্যাঁ 18 বছৰ হয় নাই লাইসেন্স পাব মানে ওকে নেক্সট এতিয়া আমি প্ৰেজেন্স অফ মাইন্ড কেনেকে ক্যালকুলেট কৰিব পাৰো তুমি যিকোনো এটা সিচুৱেচনৰ প্ৰেজেন্স অফ মাইন্ড কেনেকে ক্যালকুলেট কৰিব পাৰিবা ধৰিলা মই কিবা এটা এক্সপেৰিমেন্ট লৈছো বা এটা এক্সাম্পল এটা বুজাব চেষ্টা কৰিছো এনে বুজিলা মই নিলিখা দে এই কথাখিনি মই নিলিখা আৰু বুজিলা মই কথাখিনি নিলিখা প্ৰেজেন্স অফ মাইন্ড আমি মানে ম্যাথমেটিক্যালি কেনেকে ক্যালকুলেট কৰিব পাৰিম উইথ দা হেল্প অফ ফিজিক্স কেলেনো ইয়া প্ৰেজেন্স অফ মাইন্ডৰ কথা ইয়াত কেলেনো দিলে ঠিক আছে কৰিব মানে আমি মোশন ইন স্কেল লাইনৰ সহায়ত প্ৰেজেন্স অফ মাইন্ড ক্যালকুলেট কৰিব পাৰো জেনেৰেলি কিছুমান ক্ষেত্ৰত ওকে ধৰিলা একদম ইমাজিন কৰা দেই মই কাৰণ ইয়াত দুজন মানুহ নাই ন দুজন মানুহ আনিবলৈ ইমাজিন কৰা তোলা তোমাৰ ওচৰত স্কেলেবাৰ আছে তোমাৰ ওচৰত নহয় তোমাৰ ফ্ৰেণ্ড এজনৰ ওচৰত আছে তোমাৰ বন্ধু এজনে স্কেলেবাৰ এনেকে ধৰি আছে স্কেলেবাৰ এনেকে ধৰি আছে মই এনেকে ধৰিছো তোমাৰ ফ্ৰেণ্ড এজনে স্কেলেবাৰ এনেকে ধৰি আছে আৰু তুমি কি কৰিছা হে স্কেলেবাৰটো একদম তলত মই যেনেকে আঙুলিটা দেখাইছো এনেকে এটা স্কেলেবাৰ কিন্তু ধৰি থকা নাই মই দেখিছা নাই ধৰি থকা নাই এনেকে আছে ধৰু ধৰা নাই কিন্তু এনেকে তুমি ধৰি থকা নাই স্কেলেবাৰ কোনে ধৰি আছে তোমাৰ ফ্ৰেণ্ড জনে ধৰি আছে তুমি মুহাতখনে তুমি স্কেলপাটো মানে আঙুলিটা মাজত ভাইলে নকা সিচুয়েশনত আছে এ ধরো মানে উপর ফ্যানজনে এ দিব মই ধৰি মই উপৰ ফ্যানজনে স্কেলপাট এ দিব মই ধৰি তেনবা সিচুয়েশনত আছে বুঝিবালা সিচুয়েশনটো বুঝিবালা ফ্যানজনে তোমাৰ স্কেলপাট ধৰি আছে আৰু তুমি কোন সিচুয়েশনত আছে ফ্যানজনে স্কেলপাট এ দিব মই ধৰি এই সিচুয়েশনত আছে আৰু তাৰ কাৰণে তুমি কি কৰিব লাগিব ফ্যানজনৰ বা বন্ধুজনৰ তুমি হাতখন পৰ্যবেক্ষণ কৰি দিব লাগিব বন্ধুজনে কেতিয়া স্কেলপাট এৰে তেতিয়াহে এমতে তুমি ধৰিব পাৰিবা মোৰ কথা বুজিবলৈ চেষ্টা কৰা এখন কাৰ হাত তোমাৰ বন্ধু হাত তোমাৰ হাত নহয় এখন তোমাৰ হাত এখন কাৰ হাত তোমাৰ হাত এখন বন্ধু হাত যি স্কেলপাট ধৰি আছে এখন তোমাৰ হাত ওকে তুমি কি কৰিবা বন্ধুজনে যেতিয়া স্কেলপাট এৰিব তুমি ধৰিবা তুমি এনেকে ৰৈ আছা আৰু একদম কিনাত ৰৈ আছা আৰু কেলে কিনাত ৰৈছো গম পাই যাবা একদম কিনাত কেলে হাত আছা গম পাই যাবা কেলে কিনাত ৰৈছা মাজত কেলে লোৱা না বন্ধুজনে এৰিব তুমি ধৰিবা তাৰ কাৰণে তুমি কি কৰা বন্ধুজনৰ হাতখন পৰ্যবেক্ষণ কৰি দিবা suppose তুমি হাতখন পৰ্যবেক্ষণ কৰি আছা আৰু বন্ধুজনে suppose এই দিলে এই দিয়া লগে তুমি ধৰিবা এই দিয়া লগে তুমি ধৰিলো তুমি ৰিয়েক্ট কৰিলো তোমা অলপ হলো স্কেলপাট তললৈ যাবই কথাটো বুজি পাইছানে তুমি ধৰিলা বন্ধুজনে এইলে লগাল তুমি ইয়াত ধৰিব নোৱাৰা চাবা তুমি প্ৰেক্টিকেলি এটো কৰি চাবা তুমি বন্ধুজনৰ স্কেলপাট ধৰি থাকিবলৈ কবা আৰু বন্ধুজনৰ হাতখন ছাৰিবা বন্ধুজনে তোমাক মুকাকে স্কেলপাট এৰিবলৈ কবা মই এৰিছো বুলি কৈলে নহব আৰু obviously বন্ধুজনে স্কেলপাট এৰিব তোমাক নপুনো পাগে তুমি খালি হাতখন ছাৰিবা তুমি দেখিলা স্কেলপাট এৰিলে লগালগ তুমি ধৰিলা হলো তোমাৰ স্কেলপাট অলপ তললৈ যাবই তুমি স্কেলপাট ধৰিব পাৰিবা অলপ তললৈ যাবই মানে বেসিক্যালি তুমি যে বন্ধুজনে এৰিলে তুমি অবজাৰভেশনটো কৰিলা অবজাৰভেশনটো কৰিলে হেবৰে থিং কৰিলে ৰিয়েক্ট কৰিবলো তোমাৰ এটা টাইম লাগিছে সেইকাৰণে স্কেলপাট তুমি এটা মূৰত ধৰিব পৰা নাই যদিও তুমি মূৰত ধৰুকে ৰৈ আছিলা এই মূৰটো ধৰুকে ৰৈ আছিলা কিন্তু বন্ধুজনে স্কেলপাট এৰিয়া লগে তুমি মূৰটো ধৰিব নোৱাৰিলা অলপ হলো ডিসটেন্স গুছি গ'ল এৰফালে হ'বলৈ বুজি পালা মোৰ এক্সপেৰিমেন্টটো বুজি পালা পৰাপৰ দিয়া ৰফি গ'ল পালো ওকে কি ক'লো বন্ধুজনে তুমি তোমালকে পৰীক্ষা পাছন স্কুলত গৈ বা টিউচন সিস্টেম কৰা না লগৰ বন্ধুজনৰ লগত কৰিছালা বন্ধুজনক স্কেলপাট এনেকে তুমি এনেকে থাকিবা মই যেনেকে আছো বন্ধুজনক স্কেলপাট লৈ থাকিবা কবা তুমি এনেকে মূৰত ধৰু কৰি থাকিবা বন্ধুজনক পটকে এৰি দিব কবা বন্ধুজনক তোমাক ইনফৰ্ম নকৰাকে আৰু পটকে এৰি দিব কবা আৰু তুমি যেতিয়া দেখিবা না বন্ধুজনে স্কেলপাট এৰিলে লগালগ ধৰিবলৈ চাবা অলপ হলো এটা ডিসটেন্স লৈ যাবই তোমাৰ ৰিয়েকচন টাইম মানে ফাষ্ট নহওক লাগিলে মানে এটা ডিসটেন্স লৈ যাব মানে তুমি এটা মূৰামূৰিকে স্কেলপাট ধৰিব নোৱাৰা তুমি এটাকে ধৰুকে ৰৈ আছিলা কিন্তু মামুকে ধৰিব নোৱাৰা অলপ হলো যাবই তেন্তে আমি এই স্কেলপাটৰ এটা ডিসটেন্স পাই যাম আমাক এই ডিসটেন্সটো লাগিব স্কেলপাটৰ আমি কি পাই যাম এটা ডিসটেন্স পাই যাম আমাক এই ডিসটেন্সটো লাগিব s2 পাই যাম ঠিক আছে s2 কিবাটা ভ্যালু পাই যাম ঠিক আছে s2 কিবাটা ভ্যালু পাই s মানে অতিক্রম কৰা দূৰত্ব নহয় জানো স্কেলপাটৰ অতিক্ৰম কৰা দূৰত্ব এটা স্কেলপাটৰ যে বন্ধুজনে ধৰি আছিলে মোক কোনোবা কবা নি ইনিশিয়াল ভেলোসিটি কিমান what is the initial velocity of this scale বন্ধুজনে যে স্কেলপাট ধৰি আছিলে ইনিশিয়াল ভেলোসিটি কিমান এনিওয়ান পেন ললে ইমান ৰিজাল্ট একুৰেট নেদেখিবা কথাখিনি স্কেল ললে বেছি ভালকে দেখিবা ইনিশিয়াল ভেলোসিটি কিমান বন্ধুজনে স্কেলপাট যে ধৰি আছে ইনিশিয়াল ভেলোসিটি 0 গুড u ভ্যালু 0 মোক এটা কথা কবা নি স্কেলপাট যে যেতিয়া তললে এৰি দিব কি এক্সিলাৰেচন এপ্লাই হ'ব মানে কিমান ভ্যালু এক্সিলাৰেশন এপ্লাই হ'ব স্কেলপাট যে তললে এৰি দিব বন্ধুজনে এক্সিলারেশন কিমান এপ্লাই হ'ব বন্ধুজনে একো ফোর্স নিদিয়া কিন্তু দেই এনেকে ঠেলি নিদিয়া স্কেলপাট জাস্ট এনেকে আঙুলিটা যদি এনেকে ধৰি আছে জাস্ট এনেকে এৰি দিব কি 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 এক্সিলারেশন এপ্লাই হ'ব এক্সিলারেশন 0 নহয় এনেকে 0 হ'ব পজিটিভ এক্সিলারেশন ভ্যালুটো কিমান হ'ব ফোর্স দিয়া নাই জাস্ট এৰি দিছে কিমান হ'ব এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি ইয়েস এক্সিলাৰেশন কিমান এপ্লাই হ'ব +9.8 ms/s এতিয়া চোৱা তুমি স্কেলপাট ইনিশিয়ালি বন্ধুজনে এনেকে লৈ আছিলে ইনিশিয়াল ভেলোসিটি 0 যেতিয়া এৰিব এক্সিলারেশন 9.8 ms/s হ'ব এতিয়া স্কেলপাটে কিমান ডিসটেন্স কভাৰ কৰিব তুমি গম পাই যাবা कारण सा तुम्ही मुळे मुळे स्केल पर धोइला तुम्ही गम बाबा तुम्ही जीरो डिस्टेंस तोरा कोते धोइला किंतु प्रैक्टिकली हे तुम्ही কইবই নোৱাৰা যেতিয়া তুমি ধইবা অলপলে ডিস্টেন্স এটা যাবই माने स्केल पर हिमादु डिस्टेंस অতিক্রম কইলে माने তুমি এসো ভ্যালু এটা পাবা এসো কিবাটা ভ্যালু পাবা लेट्स सपोज তুমি কিবাটা পাবা আৰু ইয়া ধইলা তুমি এডোকৈ ধইলা 0.25 0.21 কিবাটা সেন্টিমিটাৰ এটা পাবা কিবাটা ভ্যালু পাবা ঠিক আছে কিবাটা ভ্যালু পাবা এসো ভ্যালু কিবাটা পাবা सपोज 10 सेंटीमीटर किबाटा পাবা আৰু যেটো ব্যক্তি বিশেষৰ ওপৰত বেলেগ বেলেগ হ'ব আছে ভ্যালুটো তেন্তে তুমি চাকি কি বস্তু গম পালা স্কেল পাত ইনিশিয়ালি এনেকে ধৰি আছলা ইনিশিয়াল ভেলোসিটি 0 যেতিয়া a দিবা g ভ্যালু এটো হ'ব এটা স্কেল পাতে ডিসটেন্স প্ৰভাৱ কৰিব তুমি যেতিয়ালৈকে ৰিয়েক্ট কৰিবা যেতিয়ালৈকে তুমি ঘটনাটো প্ৰতি ৰিয়েক্ট কৰিবা তেতিয়ালৈকে অলৰেডি স্কেল পাতে এটা ডিসটেন্স প্ৰভাৱ কৰি গৈ যাক মই এক্সপ্লেইন কৰিছো গৰকে তুমি কি কি গম পালা s গম পালা u গম পালা g গম পালা তেন্তে এই তিনটা সহায়ত তুমি মোক t উলিয়াব পাৰিবা নিব मु क्वेश्चन ए तीनटा हार्ड उडा हेल्प ऑफ मैकेनिक्स सी लेबो पाइबा नि क्वेश्चन पाइ नि बाबा तुमी सर इसके पर किमान डिस्टेंस कभा कइला तुमी रिएक्ट करा लयके तुमी जेतिया लके घटनाटु प्रति रिएक्ट कइ स्केल पर धइबले गइसा तेतिया लके स्केल पर किमान डिस्टेंस कभा कइले लेट्स सपोज 10 सेमी स्केल पर इनिशियल वेलोसिटी 0 आसले जी वैल्यू एटो तेते तुमी टी लेबो पाइबा नि पाइला उडा हेल्प ऑफ मैकेनिक्स की फॉर्मूला लगाम ए तीनटा वस्तु दिया থাকিলে এটु लेबो লাগে की फॉर्मूला लगाम कुछ फॉर्मूला फर्स्ट सेकंड था तने के कोइला हो तीनटा बिना फुल लगाम मोय का मुछु कोन फॉर्मूला लगाम फर्स्ट सेकंड था यस सेकंड s इक्वल टू ut प्लस हाफ ऑफ gt स्क्वायर अरे अच्छा तुम्ही s जाना s जाना ठीक है सर u जाना t ना जाना एतो अभाव एतो 0 हो जाबो कारण u तो 0 हो जाबो गरिया g जाना t उले दिबो पाइबा ना पाइबा दैट मींस हे t টো কি हे टी2 होल तुम्हार रिएक्शन टाइम বা ফ্ৰেন্ডৰ ৰিঅ্যাকশন টাইম নহয় हे टी2 কি হ'ব তোমাৰ তোমাৰ ৰিঅ্যাকশন টাইম হ'ব হেটোৱে তোমাৰ ৰিঅ্যাকশন টাইম এক্সপেৰিমেন্টটো বুজি পালা নাই কোৱা হ'বলে এক্সপেৰিমেন্টটো বুজি পালা নাই মই লিখি দিও জাস্ট ক্যালকুলেশন পাতিলে লিখা দিম যাতে মনত থাকিব রিঅ্যাকশনটো বুজি পালা এক্সপেৰিমেন্টটো বুজি পালা নাই এক্সপেৰিমেন্টটো যদি প্ৰথমবাৰ লিখাব যাও বহুত দীঘল হৈ যাব দৰকাৰ নাই এক্সপেৰিমেন্টটো বুজি পালে যথেষ্ট ক্যালকুলেশনটো লিখা দিম काबा जरी के बाद आवर से माय कंट्रोल को रिवो पड़ा आई कैन एक्सप्लेन बेटर ओके पाला पाला जरी ভাল কৰা কৈছাবা হা সবে কৈছাবা সবে ৰিঅ্যাকশন টাইম কিমান উলিয়াবা লগৰ জনৰ লগত কৈছাবা সবে ৰিঅ্যাকশন টাইম এটা সৰু ভ্যালু এটা উলাব সৰু 0.0 समथिंग সেকেন্ড উলাব কিন্তু এটা ৰিঅ্যাকশন টাইম হ'বলৈ উলাব ओके পালো ভাল গয়া মজা তেনে ইয়াতে ক্যালকুলেশনটা লিখিবা ইমাজিন কৰিলে ক্যালকুলেশনটা লিখিবা ওকে এনে ধৰিবা আৰু এক্সপেৰিমেন্ট এটা সাপোজ মই যেটো এক্সপেৰিমেন্ট বুজালে হেতু মাইনাস ভাইলা এটা এক্সপেৰিমেন্ট আছে হেমতে আমি ডাটাখিনি যদি ক্যালকুলেট কৰো কেনে কৰিব লাগিব ইফ টি ইজ দা ৰিঅ্যাকশন টাইম মই ওপৰ এক্সপেৰিমেন্টটো এক্সপ্লেইন কৰা নাই আৰু যেটো বুজালো ধৰিলছো টি2 ৰিঅ্যাকশন টাইম মই হে এক্সপেৰিমেন্টটো লৈছো দেই হে স্কেল এৰিয়া এক্সপেৰিমেন্টটো টাইম দেন ইউ ভ্যালু কিমান হ'ব u value 0 होगा 0 मीटर पर सेकंड हां कोने के बात हुआ यस राजीव पाठक एनी प्रॉब्लम राजीव पाठक डू यू हैव एनी प्रॉब्लम मैं टेस्टिंग करता है क्लियर टेस्टिंग हाय राजीव पाठक किबा कबा तुमे लाइनत আছা किबा कबा आसु बोले और ने हैंडल्स नबइबा जदि किबा कबा लागे नतुन स्टूडेंट जॉइन होले हमरा प्रतिदिन हेगरा तबो करिसु किबा कबा लागे ना गिला दिया हैंडल्स होला ओके u वैल्यू 0 मीटर पर सेकंड ओके g वैल्यू किमान हबो कोनो आपबा नाइ बोल नाइ जी वैल्यू किमान हबो 9.8 एतो माने एसिलेशन हां 9.8 मीटर पर सेकंड स्क्वायर सपोज तुम्हार s2 মই ধৰিলছো তুমি ধৰিলা 21 সেমি পাৰ হোৱাৰ পিছত তুমি স্কেল পাত ধৰিলা স্কেল পাত অলৰেডি 21 সেমি অতিক্ৰম কৰিলে তুমি सपोज মিটাৰ লিখিলে 0.21 মিটাৰ এটো মই s বুলি ধৰিছো এনে ধৰিলছো এটো সব মানুহৰ বডি মানুহৰ এটো বেলেগ বেলেগ হ'ব एकटा একে লাগিব u আৰু g একে লাগিব a ভ্যালুটো মানুহৰ বেলেগ বেলেগ হ'ব তুমি ললা দুজন ফ্ৰেন্ডৰ মাজতে কৈছা কামটো মানুহৰে এসটো বেলেগ বেলেগ হ'ব ওকে তেন্তে তুমি কি উলিয়াব লাগে t2 উলিয়াব লাগে তেন্তে t2 উলিয়াব লাগে t ইকুৱেল টু কোৱেশ্চন মাৰ্ক তেন্তে ৰিলেচন কোনটো ইউজ কৰিম ইউজিং দা ৰিলেচন আমাৰ কোনটো ইউজ হ'ব So my s equal to ut plus half of gt square. ठीक है यार ए जगह जी लिखिस और एको पहले एको बनाना है एते s वैल्यू किमान s वैल्यू हो 0.21 u वैल्यू किमान 0 0 লগত 0.9 का 0 होबो प्लस हाफ ऑफ g वैल्यू किमान 9.8 into t वैल्यू किमान t वैल्यू ना जानो t स्क्वायर तो कैलकुलेशन करी मानुजर रिएक्शन टाइम तो लेबो करियो कैलकुलेशन किमान हो जानो ए तो होबो तुम्हारे अपने पूछेले ए तो 0.21 into 2 इफाले होबो 9.8 t square ये उल्टा गया 9.8 t square equal to 0.21 into 2 कैलकुलेशन करा था काउंसर कैलकुलेटर से t square equal to 0.21 into 2 divided by 9.8 अब जतिया या गुरुत्व भाग लगा t equal किमान होगा रूट भाग 0.21 into 2 divided by 9.8 कितना लास्ट ऑप्शन है कैलकुलेट का मोबाइल अच्छा है एक्स्ट्रा मोबाइल क्वेश्चन है तुम्हें देन मूव पर डिपेंडेंट नो बोल देबो नो আমি গেলে কই আপনি গো করবে 0.207 তোমা কোন বিচার করব পারি ওকে অ্যাপ্রক্সিমেটলি 0.2 লাভ আর মোট এনেকা লিখিছে অ্যাপ্রক্সিমেটলি 0.2 লাভ একদম কম ভ্যালু লাভ মই অলরেডি কইছো এটোই তেনতে হে মানুজনৰ ৰিঅ্যাকশন টাইম যিজন মানুহৰ माने दिसर माने माने धोते स्केल पर 0.21 मीटर कभा गयसे বুলি ধৰিছো তে মানুহজনৰ ৰিঅ্যাকশন টাইম কিমান হ'ব 0.2 সেকেন্ড 0.2 সেকেন্ড ओके তাবা ৰিঅ্যাকশন টাইম লাগে কিবা ডাউট আছে নি বহিছলা আৰু 1 মিনিট ওয়েট কৰা মই পতককে 1 মিনিট মানে মিউট লৈছো 1 মিনিট ওয়েট কৰা হ'ব না কোনো লেখ নহবা আৰে ডাউট কাবা কিবা ডাউট ना यदि आप देखो पढ़ो सर ये बिला कैलकुलेशन एग्जाम में बहुत टाइम लगे रिएक्शन टाइम कैलकुलेशन ना है पर जो बहुत इंटरेस्टिंग कांसेप्ट करे निकालो है ना बाकी कैलकुलेशन में एग्जाम में कोइबो पर एक कैलकुलेशन है दिबा मान टाइम नहीं है और यदि तुम्हारे के एंट्रेंस लेवल में विचार होला एंट्रेंस और एनोवा कैलकुलेशन करने के कोई जेरो होले जाना एंट्रेंस हम ऑनलाइन बेस्ड है माने कंप्यूटर बेस है ता कैलकुलेटर पाई जाए कि तुम्हें जेतु कंप्यूटर परीक्षा लिखाइबा हे कैलकुलेटर माने कंप्यूटर के लाटा तुम्हें कैलकुलेटर उडियाले पाइबा डिजिटल कैलकुलेटर जदिके एंट्रेंस माने चिंता करबा लागे आ बोर्ड दिबो क्वेश्चन आइबो तुम्हारे जाते स्पोर्ट अंडरस्टैंड करबो पारा तेनका कैलकुलेशन दिबो ओके इमान चिंता करबा दिखो न बेसिक मैथमेटिक्स के जानिबो लागे आरो ए फलबा पुरनदो हरण होबो आहनदो बोलबो एगु जानिबो लागे তুমি 9 এর ম্যাথমেটিক্স আপনি ইকারিবো ইয়া স্কয়ার ইফালে বলে √ পাবো তেবুল ভাই ইকাবো নি মো নি না তাহলে পুরন ইফালে বলে হন হইবো কোন নকয় ঠিক আছে বেসিক কি জানিব লাগে বাকি হাই লেভেলত ইয়াত এই বস্তুটো ধৰি লৈ এডেন্ট লাইলে কেনেকে √ পাবো সেইটো তোমালকে টেনশন ল'ব লাগে এটো তোমালকে এডেন্ট পাই যাবা কেনেকে পাই যাবা আৰু বৰ্ডৰ এনেকা আহিলো একদম এনেকাকে দিব যাতে এটো পটককে উলিয়াব পাৰে হাতে কৰি উলিয়াব পাৰে তেনেকা দিব ঠিক আছে मोटो रैंडम के डाटा को लइसो जे एकरा तुम्हालबर कैलकुलेशन तो टाना होइसे মই रैंडम के डाटा को लइसिन ओके आई थिंक एखिने बुझि पाला नेक्स्ट এটা লেখা হৰু শব্দ এটা আছে হ্যাং টাইম ৰিঅ্যাকশন টাইমৰ বিষয় কি এটো হ্যাং টাইম আমি এটা বস্তু যদি উপৰলে দলিয়া ধৰিলে এজন মানুহ মই উপৰলে দলিয়াইছিল এজন মানুহ উপৰলে দলিয়াব নোৱাৰিলে মানুহজন জাম্প কৰিছিল দা এজন মানুহ উপৰ হাই জাম্প কৰিছিল লং জাম্প কৰিছিল যি নহওক জাম্প কোটে মাটিৰ পৰা এটা সময়লৈকে ধৰিলে এই মানুহজন একদম মানে মাটি স্পৰ্শ নকৰাকে এয়াৰত থকা নিচিনাকে থাকে নাই নিজে ভাবিছতো অলপ কম সময়ৰ কাৰণে হলো থাকে ধৰিলে মানুহজনে জাম্প কৰিছে হাই জাম্প জাম্প কৰা মানে এটা সময়লৈকে মানুহজন এয়াৰত থকা নিচিনাকে থাকে নাই সেইটোৱে হ'ল মানুহজনৰ মানে হ্যাং টাইম ধৰিলে তোমাৰ কিবা এটা বস্তু হিলগুটি এটা মাৰি উঠি আছে আকাশলৈ গ'ল He Akakak Shakibel along Grace. He Takina, what again? The hateful hang time. You are supposed to deliver the Baki Bazan Manusari Zamkore, and Mana Arab Dimatu Homatego, it was my hang time. Topic to Mozal again, Motu Halago. Okay. As we have Pohapoha Lagis. Key, and everybody for whatever I do, as you have Pohapoha Lagis. You love it. Interesting about Hazana, whatever I do. Dekha, the hang time dekha. Hang time is the total time. Hang time is the total time. Is the total time. Is the total time that an object or person. Person of her purpose or the other person's appear, it stays in the air when the object is thrown, or when the person What did you call it? Exam. As a manually Zopia, that was to the Dolua. That is Ziman to Homoy, was to air takeable. My manual Ziman to Homoy air takeable. Here will hang time. Okay, see you sir. Well, I don't know about the hang time out, but say good again. It was the same on the keyboard. Of the Paisilu, physics of Paisilu, for his loop here. Of how good at you in a case. Although at a post to one, I have a busy post to the Likona, Likai or Roy. I think one of Kisman College of Pohasataka. Pohasataka positive Kodiba, Jamar 100% No, Buzi was a regular basic bosso, Molo Ligarin. Pohasana, time of flight, time of ascent, maximum height, Pohasana to set up. Moki goes over Monozudiuna, time of flight, time of ascent, maximum height, to set up Pohasana. Zori Pohasa will be Pohari. It is set up Pohasana, not an extra to Pohari. Next up, basic poison, however, one extra to Nakova. Napova, sir. No. Napova. I am not a idea. CWD low and question at a Paiba. A concert about question I own. No, what can you put a belek? Nothing get to you from a regular leg. Making a licking or rather than a licking. It is set up over okay. College to line. Tickets. So I don't know. Modern Nagilo and then delay. And I will question go over my guard. It was so. Because I didn't know about Moson. My question Takar with it was given for Hazard here to Hekino Porto by Kunoana. And I want simplified Hazard of Bosu Dikimagia. Motion of the body, thrown. Vertically upward. What about free fall? What I kiss over? He catches over. Free falling body what I catch. A Same to make it on over. Free fall he catches it. Here PGB on the habit. Put number classes to them. At non-number class, PGB on the habit. Yes. पृथ्वी कौन देखा गया जैसे देखा है जो people वाला देखा है लोग people जो भी बुझी पैसा एक ही टाइप है एक बात है मुझे बहुत ज़्यादा पहाड़ी लोग हैं देखिए क्या ना मुझे मॉडल कुछ ये लोग होते हैं तो ये ज़्यादा पहाड़ी तो मैंने पहाड़ी वालों तो ये टेक्नोलॉजी स्मैक्स आता पहाड़ी हैं कि कैसे मौसम आता बॉडी थोड़ा भारी के लिए आपको ढोले ऐसा बॉडी ऐसा भारी के लिए एकदम आपको भी थोड़ा कोई सुलेगा था जैसे यार बेसिकली आउटर कॉन्सेप्ट है और मान जब तुम एंगुलर का डीके एलिवेशन डीके को पॉजिटिव मोशन लेता है एक ना मुझे एक बार याद को आना शुरू তুমি এটা ভাটিলে আপাত কইব লাগিব একদম লইলা এটা প্র্যাকটিক্যালি কইলা অলপ অসুবিধা হৈ যায় তুমি এই বস্তুটা দলিয়ালে অকমান হলো ইনক্লিনেশনটা আহিয়ে যায় তুমি ত্রিভুজটা দলিয়ালো এনবা ধরনা কইলে হ্যাঁ সেটা কিন্তু এটু নহয় কিন্তু এটু হল প্রজেক্টাইল মোশন নেক্সট এটা দিয়ে এটু টু ডাইমেনশনাল মোশন হয় ঠিক আছে ইয়ার আগে যেটু মোশনের কথা কইছে ধরলে এটা বডি আছে এটু ভার্টিক্যালি উপরে গিয়ে যায় এনেকে একদম পুরা সিধাকে তেতিয়াহে মোশন ইনে স্ট্রেট লাইন হবে বুঝলে না গতিকে এই কথাটো মই এখানে কোৱা আছিল এই কথাটো এখানে মই নেক্সট এটা দিম বুলি ভাবিছো হলো কই দিম আৰু ধরলে এটা বডি তুমি মোশনটা কইছা একদম পুরা ভার্টিক্যালি আপওয়ার্ড কইছা কেন কইছা ভার্টিক্যালি আপওয়ার্ড কিন্তু জেনারেলি আমি হিলগুলি সুগুলি যে কিবা বস্তু লইলা হেতু ভার্টিক্যালি আপওয়ার্ড জেনারেলি না হয় হেতু কি মোশন প্রজেক্টাইল মোশন হয় ধরলে তুমি এনেকে হিলগুলিটা দলিয়াছা এটা অ্যাঙ্গুলত দলিয়া ঠিক আছে এটা অ্যাঙ্গুলত দলিয়া নেক্সট এটা কি আমি মই নিম কিন্তু ইয়াত যেটু মোশনৰ কথা কৈছে ধৰলে এটা বডি আছে এই বডি ধৰলে তে বডিটো একদম স্ট্ৰেট লাইনৰ ওপৰত পঠিওৱা হৈছে তাৰ ইনিশিয়াল ভেলোসিটি সাপোজ ইউ এই পজিশনৰ পৰা স্ট্ৰেট লাইনৰ ওপৰত পঠিয়াইছে তেনে এই বডিটো গৈ লাগিব গৈ লাগিব গৈ লাগিব গৈ লাগিব কিন্তু গৈ লাগিব নি না যায় আরে গৈ লাগিব না যায় কারণ এই বডিটো এসকেপ ভেলোসিটি কো কম হ'ব ভেলোসিটি মই আগৰ ক্লাছত শিকাইছো কাৰণ গ্ৰেভিটেশন ফিল্ডে বস্তুটো পৃথিৱীৰ ফালে টানি থাকিব গৈ এই বডিটো যদিও বা ওপৰলৈ গৈ লাগিব আৰু স্ট্রেট লাইনত গৈছে বুলি ভাবা ধরলা এই পজিশনটো বা বডিটো উপরে গৈ আছে গৈ আছে গৈ আছে গৈ আছে গৈ আছে ধরলা এই পজিশনৰ পৰা গৈছে ইনিশিয়াল ভেলোসিটি সাপোজ ইউ হলো গৈ না থাকে একদম অনন্তকাললৈ গৈ থাকে কাৰণ ইয়াৰ এসকেপ ভেলোসিটি কম গড়িয়া এটা সময় গৈ ইয়াৰ বডিটো উপৰ কোনবাটা পয়েন্টত তা ভেলোসিটি 0 হৈ যাব ধৰলে এটা হতে ভেলোসিটি 0 হ'ব কি হ'ব সাপোজ এটা বি পয়েন্টত ভেলোসিটি 0 হ'ব যেতিয়া ভেলোসিটি 0 হৈ যাব এবা বডিটো আকৌ তললৈ আহিবলৈ আৰম্ভ কৰিব তললৈ এতিয়া স্ট্ৰেট লাইনতে আহিব হা তললৈ স্ট্ৰেট লাইনতে আহিব তললৈ ধৰলে ইয়াৰ গ্ৰাউণ্ড আছে গ্ৰাউণ্ডত আহিবলৈ পৰিলে বুঝছ গ্ৰাউণ্ডত আহিলে এটা সাপোজ এ পয়েন্ট নিলো এটা সাপোজ বেলেগটা পয়েন্ট দিবা এটা টি পয়েন্ট গ্ৰাউণ্ডত আহি পৰিলে गाउंडर सपोज बी पॉइंट ला पहिले एकरा पानी एना बॉडी टू तुम्ही ए पॉइंट ला मारिसला एकदम स्ट्रेट मारिसुली बाबा एकदम स्ट्रेट होसे प्रैक्टिकली तुम्ही एनेके दलियो मारते नेले तुम्ही सस्ता पहिले पाइबा एनेके दलियोसा किंतु तुम्ही दलियो तो নহয় কিনা দলিयो তো প্রজেক্টাইল মোশন হয় মই আকো কৈছো কথাটো ডিফাইন আছে এনেকে বস্তুটা দলিও তো প্রজেক্টাইল মোশন হয় এটো মোশন ইনাইছে বডি টোন ভার্টিক্যালি আপৰ एग्जांपल নহয় টোন ভাৰ্টিক্যালি আপৰ মানে পুৰা স্ট্ৰেট লাইনৰ মোশন হ'ব লাগিব কাৰণ আমি কথাখিনি কাৰটা কৈছো মোশন ইনাই স্ট্ৰেট লাইনৰ কথা কৈছো গতিকে মোশনৰ ডাইৰেকচনটো স্ট্ৰেট লাইনত হ'ব লাগিব এটা বডি আছে তাৰপৰ স্ট্ৰেট লাইনৰ এনেকে মোশনত গৈ আছে আৰু ইনিশিয়াল ভেলোসিটি ইউ তেনে এটা সময়ত গৈ তাৰ ভেলোসিটি কি হৈ যাব এটা সময়ত গৈ তাৰ ভেলোসিটিটো কিমান হৈ যাব ইয়াত 0 হৈ যাব ইয়াত ভেলোসিটিটো কিমান হৈ যাব 0 হৈ যাব ভেলোসিটিটো 0 হৈ আকৌ এটা ভেলোসিটি এই বস্তুটো আহিব ঠিক আছে আৰু বি পয়েন্টৰ প্ৰাৰম্ভ তাৰ ভেলোসিটি সাপোজ মই ভি বুলি ধৰিছো বি পয়েন্টৰ প্ৰাৰম্ভ তাৰ ভেলোসিটিটো মই কি বুলি ধৰিছো ভি বুলি ধৰিছো কথাখিনি তোমালোকে লিখিবা দে यस ग्लोबल लिखाइसो यस কথাখিনি তোমালকে লিখিবা দে ইয়াৰ অলপ কথাখিনি লিখিব লাগিব তোমালকে লিখিবা মই লিখিনে থাকো কান স্পেলিং আহিলে মই লিখি দিম হাজুয়া সকলো ৰেডি মই যিখিনি কলো হেতু হ'ব এটা বডি আছে ওপৰলৈ পঠিয়াইছো তাৰ ইনিশিয়াল ভেলোসিটি ইউ এটা সময়ত গৈ পেলে ধৰিলা টি টাইম টি ইকুৱেল টু t1 সেকেন্ডৰ পাছত এই দুটো গৈ পেলে ষ্টপ হৈ যাব মানে ভেলোসিটি 0 হৈ যাব তাৰ পিছত কি এবাৰ তললৈ আহিবলৈ ষ্টাৰ্ট হ'ব সেইদিনাখন কৈ থকা নিচিনা এটা বস্তু আছে বস্তুটো উপৰলৈ মাইটা গৈতে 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 এটা মত গৈ তাৰ ভেলোসিটি 0 হৈ যাব 0 হৈ যোৱাৰ লগে লগে বাহি তললৈ আহিব লাগিব কেলে কাৰণ তাক পৃথিৱী টানি আছে না তললৈ মানে ন সেইকাৰণে ই তললৈ আহিব লাগিব এই যাওঁতে লগা টাইমটো মানে ধৰিলে এটা বস্তু গৈছে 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 গৈ পেলাই এটা মত ৰৈ যাব সেই যাওঁতে লগা টাইমটো টাইম অফ এসেন্ট বুলি কয় টাইম অফ এসেন্ট লিখাম আৰু এনেকে ওপৰ হে পইণ্টটো আকৌ আগৰ বছৰলৈ ঘূৰি অহাটো টাইম অফ ডিসেন্ট বুলি কয় আৰু বডিটো কিমান সময় এয়াৰত থাকিলে সেইটো তুমি টাইম অফ ফ্লাইট বুলি ক'ব পাৰা টাইম অফ ফ্লাইট বস্তু এনেকে গোল ভেলোসিটি 0 হল আকৌ তললৈ আহিলে হেটো হল টাইম অফ ফ্লাইট ঠিক আছে লিখাম আৰু মই হাতে নোৱাৰি মিস্টেক লাগে বলে একচুয়ালি প্ৰ্যাকটিক্যালি কোপে এনেকে দলিয়াব লাগিব তুমি এনেকে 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 দলিয়াব নোৱাৰা এনেকে কৰি দিব লাগিব তেতিয়া ইচেলেন কৰিব পাৰা ঠিক আছে একদম ইম্পসিবল নহয় আৰু ঠিক আছে লিখা ৰেডি সকলো ৰেডি লিখিবলৈ মই মুখ্য কম লিখা বলো ইংলিছ আছে লিখিবলৈ দিয়া ইংলিছ তোমালকে পাৰা লিখিবলৈ ৰেডি রেডি বলি গা লাহলা গো কোন প্যারাগ্রাফটো লিখলে বলা মন নাই আওয়াজ ওকে রেডি यस let us consider a body যত ফুল শব্দ দিবা কম দিতে দিবা let us consider a body okay let us consider a body thrown vertically upward thrown vertically upward spelling এটা লিখা আছে thrown vertically upward from the ground from the ground with a velocity u small letter u, comma, with a velocity u small letter u, comma, which is taken as positive, full stop. Which is taken as positive full stop. प्रथम पैराग्राफ के लिखा लो हमें बुझिलो अब लेटा सपोज करा हो एटा वस्तु আমি ভার্টিক্যালি আপন মোশনত পঠিয়াইছো গ্রাউন্ড অফ পঠিয়াইছো আর তা ইনিশিয়াল ভেলোসিটি ইউ তাকে আমি পেগাটো লিখিলো লেটা কনসিডার বডি ফোন ভার্টিক্যালি আপন এটা বডি আমি ভার্টিক্যালি আপন ডাইরেকশনত ফো কইছো নি ধই লৈছো আর তা বডি টু গ্রাউন্ড অফ পঠিয়াইছো আর ইনিশিয়াল ভেলোসিটি ইউ তেল লিখালো नेक्स्ट इधर लिखा अरे ये वेलोसिटी तो ऑब्वियसली पॉजिटिव होबो अरे कारण देखा भी पॉजिटिव वेलोसिटी की हो पॉजिटिव आगे लाहला वेलोसिटी तो डिक्रीज हो गई रे बस तुम्ही जितु वेलोसिटी दिसिला दोला तुम्ही सपोज तुम्ही वेलोसिटी पठेला 20 मीटर पर सेकंड हे एकटा वेलोसिटी कंटिन्यू होई दिबो नै होय जदि एकटा वेलोसिटी कंटिन्यू होई दिला हो वस्तु गय दिला हो ए वेलोसिटी तो कमी गय दिबो क्या ऊपरले जिमाने जाबो वस्तुर वेलोसिटी कमी गय दिबो माने डिक्रीज होबो आ एटा हमर दोला वेलोसिटी तो जीरो हो जाबो माने एटा बॉडी তুমি ইনিশিয়ালি ধলা 20 মিটার পার সেকেন্ড স্পিড ভেলোসিটি দিলা কি গইছে একে সময়তে তা ভেলোসিটি কমি গই থাকিব এটা সময় গই তা ভেলোসিটি জিরো হৈ যাব ৰৈ যাব ইচ্ছপ হৈ যাব তাৰছত এগেন এটা তললে আহিব তললে আহোতে আকৌ ভেলোসিটি শূন্য পৰা ইচ্ছাৰ হ'ব লাহে লাহে বাঢ়ি আহিব তললে আহোতে ভেলোসিটি বাঢ়িব কিন্তু তোমালকে চাবা এটা বস্তু ওপৰ পৰা দিবাৰে আহি থাকে তলৰ মাটি পৰা সময়তে তা ভেলোসিটি বেছি থাকে বাঢ়িব তললে আহোতে বাঢ়িব এনেখন বুজাইছে কিবা লেখা এনেতে পেৰাগ্ৰাফ চেঞ্জ কৰিব নালাগে যত আছিল তাবাই লেখা It is subjected to retardation. Retardation means negative acceleration. Retardation. As the acceleration is minus g in this case. माने আমি কি লিখিলো মানে বডি টু যে উপরে উঠিছে এটো তুমি রিটার্ডেশন বুলি কব পাৰা কি বুলি কব পাৰা রিটার্ডেশন কারণ এটো নেগেটিভ এক্সিলারেশন হয় কারণ ভেলোসিটি কমিব আর যেটো এক্সিলারেশন হবো হে এক্সিলারেশন কি হবো এক্সিলারেশন ডিউ টু বেভি মানে -g হবো কিবা -g হবো কারণ উপরে উঠিছে উপরে উঠিলে -g হয় এখিনি মানে আমি এক্সপ্লেইন নকৰো আগৰ ক্লাছত কৈ লৈছো ফুল স্টপ দি নেক্সট কন্টিনিউ কৰিবা as a result also the velocity is gradually decreasing. The velocity is gradually decreasing until it becomes zero. Until it becomes zero. Full stop. माने की बोलो जे यार नेगेटिव एक्सीलरेशन अप्लाई होइसे माने -g अप्लाई होइसे गदिके वेलोसिटी नु कमी गरि ऑब्वियस কথা উপরে যে মানে গলিব वेलोसिटी কমি গলিব গ্রাজুয়ালি কমি যাব একেসাথে জিরো হয়ে যাবে না গ্রাজুয়ালি কমি গলিব এটা আমার জিরো হয়ে যাব ইট বিকাম জিরো এদিকে লিখা একদম সিম্পল ইংলিশ লিখাইছো ফুল স্টপ দি কন্টিনিউ কৰা একেলগে পেৰাগ্ৰাফ চেঞ্জ কৰিব নালাগে the body momentarily comes to rest. The body momentarily comes to rest at the maximum height at the maximum height at B. माने बॉडी तो डायरेक्ट आरो रेस्ट हो जा मोमेंटली माने लाहला गो पेला एटा मति रेस्ट हो जाबो माने स्थिरशील अवस्था लागिबो बॉडी তুমি মাইকে লগে লগে ৰৈ যাবনি লাহলা গো গো টা ভেলোসিটি কমি एटा मति स्थिरशील अवस्था लागिबो माने एनु मोमेंटली होला लाहला पटक के होने जा एटा কৈছে द बॉडी मोमेंटली कम्स टू रेस्ट মানে momentarily nahi rest le aibo sa civil obostha le aibo aru eta jilu mane position aibo etu kobobara ami maximum position ba maximum height goise eta maximum height at hi ponito howa bisat hi aru netai goya bola e pen ta mo upore mailu goise eta amot goi pile hi aru netai mane etu jimatu gol etu tomar ki hobo body to mane maximum height hobo hi aru tatto beshi height cover koribo nware tar capacity ne bola body to tumi mailu eta goise eta amot gota velocity ji hobo মানে হেতু অল্প সময় কানে হলো রই যাব মানে আউ উপরে না যায় মানে ম্যাক্সিমাম হাইট এটেন হবো সাপোজ ম্যাক্সিমাম হাইট কোট এটেন হল এটু পি মই সাপোজ বি লিখিলো থাকে না বি টু কি করা পি করা এট দা ম্যাক্সিমাম হাইট এট পি করা নট বি মই এটু পি হে লইছো টি এটু কারেক্ট কইলা দে পি করা মই আই থিং বি কলো পি করা ফুল স্টপ Yes, maximum height PSL. Thank you. Now B color. Therefore the body descent DESCENT. Therefore the body descent with a downward velocity. With a downward velocity. Mana tar kolot height to mane etu height e attain hua pasor body to ebar downward direction aibo lobo. These descent mane tolle aibo aru. Oita downward velocity. Out ada velocity thaibo. Ai velocity to ami downward velocity ko kon tolle aibo. Full stop dia. As the acceleration is plus g. Full stop likha as the acceleration is plus g. As the acceleration is plus g. During descent মানে তলে আহা ঘটনাটো কথা কৈছে as the acceleration is plus g during descent comma its downward direction লিখিবা নিমিলিব its downward velocity লিখা is downward velocity is downward velocity gradually increases all of them are likhi gradually increases and becomes equal to the initial velocity full stop and becomes equal to the initial velocity মানে কি হবে এটা উপবা বডিটো যে তললে আহিব এটা ডিসেন্ট বুলি কব উপবা তললে আৰু ডিসেন্ট বুলি কব মানে এবা উপবা তললে আহোতে জিটো কি হ'ব এক্সিলারেশন ডিটো গেভিটি কি হ'ব প্লাস হ'ব কাম ডাউনওয়ার্ড ডাইরেকশনত আহিছে মানে এবা এক্সিলারেশন কি হ'ব পজিটিভ হ'ব কাম ভেলোসিটি ইনক্রিজ হ'ব মই কৈছো ইয়াৰ ভেলোসিটি 0 হ'ব Body to dolly la upor the velocity is 0 but eta problem hobo the velocity gradually decrease hobo so increase hobo la maximum velocity ketia hobo jeta downward poibo hobo are velocity to initially tumi jitu velocity disila bostu ta lagot equal hobo thik ase jotike hobo pa tolle amta acceleration is mana hobo tolle amta acceleration hobo plus g jotike likhasu কি লিখালো বা কি লিখালো মনত লাভ লাগিব ইকুয়াল টু দা ইনিশিয়াল ভেলোসিটি সমীকরণ দিয়া পরিশ্রম নিদিবা ইকুয়াল টু দা ইনিশিয়াল ভেলোসিটি সমীকরণ when it strikes the ground পোৱাৰ সময়ত সেই ভেলোসিটি টো ইনিশিয়াল ভেলোসিটি সমান হৈ যাব ফুল শব্দ লিখা also the time of ascent and the time of descent are equal in this case Time of ascent means that body to upper level is time level. If you have time of ascent, so A pora A P level is time level. Time of ascent, and P pora B level is time level. Time of descent is the common level. This is common level. Time of ascent and time of descent common level. And total meridian is the time of level maximum height. So total time taken. Means total time taken. Kya bole baba? Time to pahar is the pahar is the. Time of flight. Kya bole baba? Time of flight. A to whole A pora P pora leke A to common level. Time of ascent. P पर B पर लगे पर time of descent और जितने थकी है total है तो पर time of flight ठीक है लेकिन ये लिखा है ना लेकिन परीक्षा वाला आही बोले ना यार दस पढ़ाई नहीं लिखा है ना देखने को इसको परीक्षा आही बोले तो मुखस्त बोले वो तैने क्या पसंद नहीं है दारू तू मुखस्त बोलने लगे मुझे बाला ना कबार कबार आउट से निकल गया जब ये ऐसा मुझे पड़ा अगर मैं दूसरा मान calculation करी maximum height तो कहने को ले वो भाई maximum height to do maximum height माने कि a पूरा p लेके किमान होबो सपोज एलो মই h বুলি কৈছো maximum height মই h বুলি কৈছো कैपिटल द h मैं maximum height to लेके कैलकुलेट करिम बुझि पाला ने काबा दिबा आउछ ने पालो ओके एटा टबल एरिया लिखबा maximum height মই सबैले बेले कोला किलो एरो प्री पॉइंट या वेलोसिटी 0 যাব আপৰ তললে আহিব প্ৰথম লেখা maximum height টো হাইট মানে বডিটো যেটো হাইট এটেইন কৰিব maximum এটা হ'ল maximum height যত মানে velocity গৈ 0 হৈ যাব ঠিক আছে force as a body the velocity goes 0 goes on decreasing and finally it 0 at the highest point So, when our body, this situation, velocity decrease 0 highest point. Maximum height. Maximum height. So, first of all, body, the velocity goes on decreasing and finally is 0 at the highest point. Body to velocity to decrease or highest point at velocity 0 calculate maximum height माने या s capital s value किमान हो capital s value किमान हो माने एक परो তোমার travel কৰা distance gas আমি কব পাৰো या तो initial velocity কিমান initial velocity u okay final velocity কিমান माने p point velocity কিমান P point of velocity 0. When d equal to 0, travel distance to hold is travel distance to command is travel distance to s of my s P point of. Then formula now formula v square minus u square equal to twice as. Value v माने किमान হ'ব p পইণ্টৰ তোমাৰ velocity 0 হ'ব 0 স্কয়াৰ ইনিশিয়াল velocity u আছিলে 2 * a a মানে কি আছে তলপা ওপৰলৈ গৈছে -j আৰু s ভ্যালু কিমান travel কৰা distance s বুলি কনসিডাৰ কৰিছো s মানে maximum height গতিকে এটো হ'ব তোমাৰ -u স্কয়াৰ ইকুৱেল -2g s এটো মাইনাস মাইনাস কাটাকুটি গুছি গ'ল s ভ্যালু কিমান হ'ব এটো হ'ব তোমাৰ 2g s equal to guys s equal to u square का वैल्यू लगे s वैल्यू s equal to किमान होबो s equal to होबो u square divided by twice केते बाय एटा डिवीजन आयु जाबो पारे गदिके एटु होल তোমাৰ मैक्सिमम हाइट डिवीजन बुझि पाला समझ में आया बॉडी माने इमान हाइट अटेन करो माने তুমি ইনিশিয়াল ভেলোসিটি যদি জানা body kiman to pole tapon gompayo. Hola me na postu joliasa. Tumi kiman velocity joliasa etu jana. Ha zero obviously jani pai no. Tene tumi body to kiman upole kai go jabo etu koribo pariba. Aya sir. Okay, follow. Samajh gaya. Okay. Tene chalu maximum height jabo hole ki hol body to initial velocity janile hol. Baki eku bostu lage. Tumi koribo pariba. Doila moy e bostulo initial velocity dola imanot doli asu. Hetu jodi moy jano e bostulo kiman upolege jabo, kiman maximum height attain koribo mane s value to liabo pare. Ha zero obviously janibai no. Otika use ka divide by twice. Okay. Hetu formula mona rakhiba. Okay. Next likha time of flight. Time of flight mane bostulo kiman homoy flight koi thakile mane aru. Amale error kiman homoy thakile. But जाउते लगा समय तो आगो आहुते लगा समय तो जो एड करबो लेबो या टी बोले तो टाइम ऑफ फ्लाइट माने की टी द टाइम स्मॉल लेटर टी बोले होइसे तलबा बोले जाबो द टाइम टी टेकन बाय द बॉडी टू अटेन द मैक्सिमम to attain the highest position can be obtained from attack go power open full relation about open a pratham relation ki ase v equal to u plus ad হয় না এটা আসলে এটা স্যার হাইস্ট পয়েন্ট অফ গোগুলা বডিতে এনেকে গৈছিল হাইস্ট পয়েন্ট অফ গোটা তার ভি টু কিমান হবে 0 হবে ওকে ভি জায়গা 0 হইব ইনিশিয়াল ভেলোসিটি ইউ এ আছে গতিকে ইউ জায়গা কিউ থাকিব আর জেড জিরো তলপা বলে কৈছে এ জায়গা -d লিখিব লাগিব আর টি মানে টাইম টু কিমান লাগিলে গতিকে আমি সিম্পলিফাই কইলে এটু কিমান হবে gt = u gt = কিমান হল u গতিকে তোমার গতিকে তুমি কব পাইবা या पर t वैल्यू किमान हो या पर t वैल्यू हो u/g গটিকে তুমি যদি হে ইনিশিয়াল ভেলোসিটি তো জানা তেন্তে কিমান টাইম লাগিব ম্যাক্সিমাম হাইট পাওতে হেতু উলিয়াই দিব পাৰিবা মানে বেসিক্যালি তো টাইম অফ অ্যাসেন্ট এটো কি বুলি কয় টাইম অফ অ্যাসেন্ট মানে তলৰ পৰা ওপৰলৈ যাওতে এটো কি বুলি কয় টাইম অফ অ্যাসেন্ট এটো হল টাইম অফ অ্যাসেন্ট বডি তো মানে এই তলৰ পৰা ওপৰলৈ এই যেটো হাইটলৈকে গৈছে এলৈকে যাওতে t বুলি কৈছো টাইম অফ অ্যাসেন্ট रेफर का क्या डाउट है এটা কো কোনবা কব পাইবা নি কোনে বুঝি পালা সাম টাইম অফ ডিসটেন্স কিমান হবে মানে উপপাত তলে আমরা কিমান টাইম লাগিব টাইম অফ ডিসটেন্স ম্যাথমেটিক্যালি ক্যালকুলেট নকৰাকে কোনবা কব পাইবা নি টাইম অফ ডিসটেন্স কিমান হ'ব এনিওয়ান टाइम ऑफ डिसेंट किमान हो टाइम ऑफ डिसेंट किमान हो माने उपपातले हमरा किमान লাগিব टाइम ऑफ डिसेंट किमान हो ये लिखिदा जी जी हाँ जानो उपपा तल्ला में कितना लेंगे यार तुम्हारे मुंह को था मम्मी यार आगे मम्मी बस लो अरे बस तो लड़का बोला था ना जिमान टाइम लेगा उपपा तल्ला हम तो सेम टाइम लगेगा एट्वेल लगेगा बुरे को बना है मैथमेटिकली करके हमको भाभी को बना है हम मैथमेटिकली प्रूफ कर दोगे उटलपा ओपन जाने कि माने इसे u/g लागिसे उपपा तले हम तो तुम u/g लागिबो केने का हम देखा छिसो मैथमेटिकली होबो द टाइम ऑफ होय बा एके लागिबो एतो हम मैथमेटिकली देखा दिसलो कि द टाइम ऑफ डिसेंट माने उपपा तले हारो कैन बी ऑब्टेन फ्रॉम the time of descent can be obtained from ধৰি লোৱা মই এই ফৰ্মুলাটো ইউজ কৰো s = ut plus half of gt square এটা কোনটো কনসিডাৰ কৰিছা উপপাতলে হাৰো গড়িকে উপপাতলে আমরা ভাল ডিসটেন্স কিমান কথা কইবো s এ কনসিডার কথা কইবো গড়িকে এসা জায়গা কি হইব s আইবো তলপা উপলে যদি ডিসটেন্স s হয় উপপাতলে ডিসটেন্স s হবো ইনিশিয়াল ভেলোসিটি কিমান হবো বস্তুটো কিমান আছে ইনিশিয়াল কিমান আছে 0 হবো কারণ তলপা পর্যন্ত 0 হবো না গড়িকে ইনিশিয়াল ভেলোসিটি 0 হবো গড়িকে ভাল এটো 0 হবো প্লাস হাফ অফ g to plus to bolego kan upapatole aise t square ঠিক আছে গড়িকে টু সিম্পলিফাই কৰিলে 2 2 এবিলা গুছি যাব twice s equal to gt square I think এটা কথা বুজি পাইছা এতিয়া যদি মই নেক্সট ইয়াৰ যদি ক্যালকুলেশন কৰো t ভ্যালু কিমান হ'ব gt square equal to twice s of t square equal to কিমান হ'ব twice s by 0 তোমাকে ভাবিছা যে বেলেগ আইয়া না বেলেগ কেলে বেলেগ না কারণ তোমাকে s এর যেটো ভ্যালু ক্যালকুলেট কৰিছা আৰু বহাই দিয়া s এর ভ্যালুটো কি আছিল since s equal to maximum height equal to কি আছিল u square by twice j I think পাহৰিলা চাগে maximum এটো আছে না ইয়াত বহাই দিয়া t square equal to 2 into s s of 2 by তলত যেটো থাকিব ল j s এর জায়গা কিমান হ'ব পাইবা u square by twice j কি বলে বুঝবা না এ s এর জায়গা যেটা আমি ক্যালকুলেট করেছিল u square by twice j বহাই দিলো टू टू कैंसिल हो जाएगा तने ऊपर থাকিলে u স্কয়ার আর তলত থাকিলে g স্কয়ার ऊपर থাকিলে u স্কয়ার তলত থাকিলে g স্কয়ার ঠিক আছে গড়িকে √ ওভার হলে কি হবে t = √ u স্কয়ার - g স্কয়ার √ u স্কয়ার - g স্কয়ার মানে কি মান u by एकटा न हो जानो एकटा टाइम ऑफ डिसेंट आছিলে তো पर মই অলরেডি থিওরি টু লিখা আছে টাইম অফ আছে না টাইম অফ ডিसेंट একে না গড়িবালা বলে लिखा therefore the time of ascent is equal to the time of descent गड़िका में एटू मैथमेटिकली को बोलबा देखिस ना मैथमेटिकली प्रूव होगा टाइम ऑफ एसेंट और टाइम ऑफ डिसेंट समान है टोटल टाइम देके तो किमान होते है टोटल टाइम ऑफ फ्लाइट तो किमान हो therefore the time of flight is given by time of flight माने কিমান সময় এয়ার থাকিলে মানে উপলে যোৱা টাইম টু উপবা তলে অহা টাইম টু গটিকে মই টি বুলি লৈছো উপলে যাতে কিমান লাগিলে u by g মানে টাইম অফ এসেন্ট এটু উপবা তলে আহতে টাইম অফ ডিসেন্ট কিমান u by g গটিকে অভাৰঅল টি ভ্যালু কিমান হ'ব twice u by g এটু কি বুলি কয় টাইম অফ ফ্লাইট পাইলে মন ৰাখিবা টাইম অফ ফ্লাইট Okay. Next लिखा velocity on reaching the ground পোৱা সময়ত velocity কিমান হ'ব body to ground পোৱা সময়ত ওপৰ পৰা আহোঁতে ওপৰত velocity 0 হেতু গম পালো ইয়াত 0 তলত পাওঁতে velocity suppose মই v বুলি কৈছো v ভ্যালু কিমান হ'ব relation to जानो v square equal to u square plus twice s suppose मैंने क्या लिखा v square minus u square equal to twice s এটা v value suppose final velocity তললে পাওঁতে suppose v এ হৈছো কিন্তু ওপৰত initial velocity কিমান আছিল 0 পাই আহিছে কাৰণ তা ৰৈ গৈছিল না ওপৰত গতিকে initial velocity 0 হ'ব 2 into a value কিমান হ'ব 0 হ'ব কাৰণ উপপাতলে আহিছে ঠিক আছে এসব ভ্যালু না জানো আমি এসব ভ্যালু তুমি s বুলি কবা কারণ উপপাত হলে এই যে ডিসটেন্স s হ'ব ওকে তেন্তে এটো কিমান হ'ব v স্কয়ার equal to twice gs তেন্তে v ভ্যালু কিমান হ'ব V Health tensor theory and a question group 6. Tata bye bye Mussolini is the line. लिखा हमने करने का बराबर रिप्लाई का हेलो मौसम से क्या होल मिर्जा होल होल बड़ा ली होल ओके ओके क्वेश्चन का लिखा A ball is thrown. A ball is thrown up with a velocity 4.9 meters per second. Okay. Full stop बता दीजिए. Time. The maximum maximum height attained, the maximum height reached by the ball. Okay, ball to dara mane ball to kimanu bolege jabo, how many dose it spent in air. Ball to air kiman time spend koribo mane basically ball to air kiman time spend koribo mane ghura koba tuma ki udise time of flight udise ha na ball to air kiman homoy mane spend koribo mane ki time of flight bhator loba pani question mane jehole buji pala formula eta to nokolo paiba এটা বল মাইক উঠি আছে তলপা বলে ইনিশিয়াল ভেলোসিটি কিমান এটু গটেকে গিটি কি দিয়া আছে হিয়ার হিয়ার ইউ ভ্যালু কিমান 4.9 মিটার পাই সেকেন্ড যেটু তলপা বলে মাইছে গটেকে তলপা বল যাতে জি ভ্যালু প্লাস 9.8 লম সো মাইনাস লম উপপা তললে নতে প্লাস লম মানে আবার মান 9.8 লিখিছো হেতু কৰা পৰ ডিপেন্ড কৰিব আৰু তলপা বলে মাইছে তাকলে মাইনাস হ'ব উপপা তললে হলে প্লাস হ'ব ওকে দা maximum height reached by the ball is এতিয়া চোৱা এতিয়া তুমি ডাইৰেক্ট ফৰ্মুলা গা ইউজ কৰিবা যেগিলা ফৰ্মুলা তুমি ড্ৰাগ কৰি আইলা হয় না যেগিলা ফৰ্মুলা তুমি বনাই আইলা Okay, ये formula की तरह बनाओ तो तुम्हें ऐसा पता माने consider कोई चीज़ पता तो कि z2 plus ने z2 minus तो लोग आप बोल रहे हैं तुम्हें z2 minus लो सर है ना ऊपर पर तो लोग हमने तुम्हें z2 plus लो सर ठीक है सर अब ये यहाँ पे क्या तुम्हें ये formula की तरह लिखी सर ये यहाँ पे क्या तुम्हें ये formula की तरह बना ला ठीक है सर गोटे ये formula की तरह तुम्हें use देती है कोई बार मुझे तो मंडी हूँ ना माने time of maximum height time of flight formula की तरह देती है use कोई बार তেতিয়া আকৌ জি কাৰণে আকৌ নতুনকে মাথা মাৰিব লাগে জি প্লাস হ'ব নে মাইনাস হ'ব অলৰেডি আমি এই ফৰ্মুলা কিটা ডিৰাইভ কৰোতে আমি এটো কনসিডাৰ কৰিলোৱে তলপা বলতে মাইনাস হ'ব ওপৰত বলতে আমাৰ প্লাস হ'ব গতিকে এই ফৰ্মুলা কিটা যেতিয়া ইউজ কৰিবা তুমি এটো মাথা মাৰিব লাগে এতিয়া জি প্লাস ইউজ কৰিম নে মাইনাস ইউজ কৰিম ঠিক আছে ফৰ্মুলাটো যেনেকৈ আছে হেমতে বহাই দিয়া হ'ল গতিকে আমি ম্যাক্সিমাম হাইট ফৰ্মুলাটো কি আছিল s u স্কয়াৰ বাই প্রাইস জি এটা ইয়া জি2 প্লাস দিন না মাইনাস দিন এটা কথা নাই কেলে কারণ এই ফর্মুলাটো বনাতে মই অলরেডি এর কথা ডিসকাস কইলো বা কভার কইলো বড়া আকো তুমি ইয়াত মাথা মাইবল লাগে ঠিক আছে ওকে ইয়া জি ভ্যালু টু যাক ভ্যালু টু ভালে হল ইউ ভ্যালু কিমান 4.9 স্কয়ার মানে দুবা লিখিব লাগিব জি ভ্যালু কিমান 2 * 9.8 ক্যালকুলেট কই দিয়া ক্যালকুলেট কেনে কইবা 4.9 এ 9.8 ৰ দুবা যাব ओके ऊपर থাকিলে 4.9 তলত থাকিলে 4 ओके এনা কথা ক্যালকুলেশন আই থিং কৰিব জানা ऊपर থাকিলে 4.9 তলত থাকিলে 4 ऊपर হলে 10 এটা পূরণ কৰি দিয়া ऊपर হলে 10 এটা পূৰণ কৰিলে ऊपर হল 49 তলত হল 40 49 divided by 40 मेरे द्वारा नहीं होगा 49 divided by 40 1.1225 1.1225 भूल गए 1.1225 भूल के क्वेश्चन होता है 1.225 होगी 225 ऐतु होगा मीटर कारण ऐतु क्यों दिया सर मैं मैक्सिमम हाइट दिया सर ऐतु होगा मैक्सिमम हाइट बॉल पे इमान हाइट्रोल लगे अटेंड करिबो ठीक है आखा कोसो लिखिला नेक्स्ट तो दिया नेक्स्ट क्यू लेबो लगे द टाइम स्पेंड इन द एयर द टाइम स्पेंड इन द एयर इज गिवन बाय या की लेबो is given by time spent माने एतो time of flight ओटा दिसे t करा दिसे t फॉर्मूला के आছিলে twice u divided by g 2 into u value कितना 9.8 sorry u value 4.9 divided by g value 9.8 जतिया तो एतो करा दिबा डुबा जाबो 2 2 काटि दिया 1 हबो 1 सेकंड গতিকে ম্যাক্সিম মানে টাইম অফ ফ্লাইট কিমান 1 সেকেন্ড মানে বলটো 1 সেকেন্ড উপর থাকিব ওকে কোশ্চেন কিছুমানে কথা 10 সেকেন্ড লাগে 10 সেকেন্ড হ'ব 1 সেকেন্ড হ'ব 1 সেকেন্ড উপর থাকিব গতিকে আকো মই তোমাক কৈছো যেতিয়া তোমাকে ফৰ্মুলা গিটা ইউজ কৰিবা তেতিয়া তুমি জিটো প্লাস মাইনাছ মাথা মাৰিব লাগে কাৰণ অলৰেডি আমি ফৰ্মুলা গিটা ডিয়াৰ কোটে কৰা মাথা মাৰিছো ঠিক আছে তেন্তে ইয়াৰ লগে লগে আমাৰ ফাইনালি এই চেপ্টাৰটো মোৰ ফালৰ পৰা শেষ হ'ল দা এন্ড ঠিক আছে তোমালোকে বস চ্যাপ্টাৰটো ভালকে ৰিভাইজ কৰিবা চ্যাপ্টাৰটো ৰিলেটেড কোৱেশ্চন কো কৰিবলৈ চেষ্টা কৰিবা যি কিতাপতে পোৱা তাই কৰিবা বৰ্ড লেভেলৰ বস্তুবোৰ পাইবা মই সব বস্তুৰ কথা কৈলো আশা কৰিছো চ্যাপ্টাৰটো পঢ়ি ভাল পাবা ইয়াৰ পিছত মই নতুন এটা চ্যাপ্টাৰ ষ্টাৰ্ট কৰিম মানে ইয়াৰ পাছৰ চ্যাপ্টাৰটো ষ্টাৰ্ট কৰিম আৰু মোৰ লগৰ চ্যাপ্টাৰটো মানে ধৈৰ্য সহকাৰে চোৱাৰ বাবে বা বস্তুবোৰ ফ'ল' কৰাৰ বাবে বহুত ধন্যবাদ জনাইছো